Hello guys, এই অংকটো আপোনাক পূৰণ কৰিব দিম আপুনি লাগিব 1 মিনিট মই কিন্তু লাগিম only 2 সেকেন্ড চাও देखेगा तो देखेगा मैथमेटिक्स और देखेगा Hello everyone, স্বাগতম মোৰ এটা নতুন ভিডিও লৈ গাইস আজি আমি শিকিম ইয়াত কেনেকৈ আমি যিকোনো সংখ্যা দুটা পূৰণ কৰি 2 সেকেন্ডত এনসাৰ উলিয়াব পাৰিম গাইস আপুনি জানি আচৰিত হ'ব যে মই যিকোনো সংখ্যাটো যিমানে ডাঙৰ নহওক কিয় 4 ডিজিট 5 ডিজিট নহওক কিয় মই 2 সেকেন্ডত ইয়াৰ পূৰণফল উলাই দিব পাৰো গাইস পলম নকৰিব আহক আমি এই ট্ৰিকটো কি আমি শিকো গাইস ইয়াত আমি আৰম্ভ কৰিম 100 কৈ ডাঙৰ অংকৰ পৰা যেনে 102 আৰু 103 ৰ পৰা So it can multiply kora jay 102 100 koi kiman dangor 2 dangor aru 103 100 koi kiman dangor 3 dangor gotike yat 3 dugun 6 yat interesting fact to hol je yat apuni single digit number likhibo nwaribo yat jodi single digit apuni puron kori phai tente yat 0 eta likhi dibo lagibo so eti apuni plus korok cross plus mane 102 er logot 3 ba 103 er logot 2 jikono eta plus korok apuni pabo সংখ্যাটো কি 105 মানে 102 প্লাস 3 105 103 প্লাস 2 105 সো এটো হ'ব ইয়াৰ এনসারটো মানে 10506 এটো হ'ব ইয়াৰ সলিউশন এবাৰ চাও 104 ইনটু 105 সো ইয়াত 104 100 কৈ কিমান ডাঙৰ ক'বলৈ গলে 4 আৰু 105 100 কৈ 5 ডাঙৰ গতিকে ইয়াত লিখিম 5 4 গুণ 20 ইয়াতো আমি কি পাইছো 2 ডিজিট নাম্বার ঠিক প্রবলেম নাই আমি 20 হ'ব ইয়াত সো 104 প্লাস 5 কি হ'ব 109 বা 105 প্লাস 4 109 গতিকে আমি 109 ইয়াত পাইছো এটো হ'ব ইয়াৰ आंसर সংখ্যাটো 100 কৈ অলপ সৰু হয় যেনে 98 ইনটু 97 এটো ইয়াত হ'ব 98 100 কৈ কিমান সৰু 2 সৰু আৰু 97 100 কৈ 3 সৰু लिखा होगा 3 दुगुण 6 হবো 6 গটিকে ইয়াত আমি গুণ লিখিম ঠিক আছে 98 ইয়াত কিন্তু আমি কি কৰিব লাগিব মাইনাস কৰিব লাগিব যেহেতু এটো 100 কৈ সৰু গটিকে আমি ইয়াত মাইনাস কৰিব লাগিব 98 minus 3 95 97 minus 2 95 মানে ইয়াত কি হ'ব 95 ইয়াত হ'ব 9506 গাইস ইয়াত অকল 100 ৰ ওচৰা-ওচৰিকে থকা সংখ্যা নহয় আমি সকলো ধৰণৰ সংখ্যা ইয়াত মাল্টিপ্লাই কৰিব পৰা যায় So guys, আমি example লম জেনে 81 আৰু 22 so ইয়াত আপুনি তিনটা স্টেপ ফলো কৰিব লাগিব ফাৰ্স্টত 2 আৰু 1 মাল্টিপ্লাই কৰক 2 1 জাৰ 2 আৰু নেক্সটত আপুনি এনেকা ক্ৰস কৰিব লাগিব 8 আৰু 2 2 আৰু 1 so 8 2 জাৰ 16 আৰু 2 1 জাৰ 2 এটো প্লাস কৰক ইয়াত হ'ব 18 so guys আপুনি এই পাৰ্টটো নিজৰ ব্ৰেইনত ক্যালকুলেশন কৰি লব মানে জাস্ট মই আপোনাক বুজিবৰ কাৰণে এটো কৰি দিছো সো মই নিজে এনেহলে ব্ৰেইনতে ক্যালকুলেশন কৰো সো আপোনালোকে এটো নিজৰ ব্ৰেইনতে ক্যালকুলেশন কৰিব সো প্ৰসেসটো এনেকা হ'ব দেন 18 ৰ only 8 হ'ব ইয়াত আৰু 1 কেৰি হ'ব 2 16 16 plus 1 ইয়াত হ'ব 17 আৰু একটা एग्जांपल লম যেনে 93 আৰু 23 সো ইয়াত হ'ব 3 3 জাৰ 9 আৰু 3 9 জাৰ 27 আৰু 2 3 জাৰ 6 হ'ব ইয়াত 33 আৰু 33 3 লম আৰু 3 কেৰি হ'ব 2 9 জাৰ 18 18 plus 3 21 সো এনেকৈ আপোনালোক ইজি প্ৰসেসত সলভ কৰিব পাৰিব 92 into 52 ডাঙৰ সংখ্যা আমি কৰিম এতিয়া সো 2 2 জাৰ 4 আৰু ইয়াত ক্ৰস কৰো এনেকৈ 2 গুণ 18 5 গুণ 10 এটা হ'ব 8 হ'ব 2 এটা হ'ব 8 5 গুণ 45 45 আৰু 2 47 So guys, আপুনি দেখিলে যে মই যিকোনো সংখ্যা দুটাৰ পূৰণফল 2 সেকেন্ডত উলিয়াই দিও সো আপুনিও পাৰিব আপুনিও প্ৰেক্টিস কৰক যেটো মই প্ৰেক্টিস কৰি আছো এতিয়া গতিকে মই 2 সেকেন্ডত উলাই দিব পাৰো সো আপুনিও অলপ প্ৰেক্টিস কৰি আপুনি পাৰি যাব সো গাইস আগন্তুক এক্সাম বিলাকত আপোনালোক এই ট্ৰিকৰ দেখা যথেষ্ট সহায় পাব বুলি মই আশা কৰিছো